মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি উদ্যোগী হৈ অহা পাঠটোৰ পিছৰ প্ৰশ্নখিনি আলোচনা কৰিম এইখিনি এক নম্বৰৰ প্ৰশ্ন দেই এতিয়া ষোল্ল নম্বৰ কুৱেশ্যন কলা কোম্পানীৰ বিজ্ঞাপনটোত ক কোৱা কথাটো কি দেৱজিত ভূঞে ৰচনা কৰা এখন অসমীয়া গ্ৰন্থৰ নাম লিখা আপুনি যদি দুখীয়া হৈ জন্মিছে সেয়া আপোনাৰ ভুল নহয় কথাষাৰ ব্যক্তা কোন মই বিফল হোৱা নাই মাত্ৰ বুজিলোঁ যে দহ হেজাৰজনে এই কাম নকৰে কথাষাৰ কোনে কৈছিলে জীৱনৰ সফলতাৰ মূল মন্ত্ৰ কি এজন উদ্যোগীৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কৌশলটো কি দেৱজিত ভূঞাৰ জন্ম ক'ত হৈছিলে এনিশাৰ কবিতা গ্ৰন্থখনৰ ৰচক কোন উদ্যোগী হওঁ আহা শিক্ষক পাতৃ লিখক কোন শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি এজন সফল উদ্যোগী হ'বৰ বাবে কি কি গুণৰ অপৰিহাৰ্য ইনফচিছ কোম্পানীৰ প্ৰতিষ্ঠাতা নাৰায়ণমূৰ্তি জন্ম নাৰায়ণমূৰ্তি ক'ত জন্ম হৈছিলে ইনফচিছ কোম্পানীৰ প্ৰতিষ্ঠাপক নাৰায়ণমূৰ্তিয়ে প্ৰথমে প্ৰতিষ্ঠা কৰা কোম্পানীটোৰ নাম কি প্ৰীতাৰ ডাকাৰ কোন ইনফচিছ লিমিটেড কি বিল গেটছ কোন ধীৰোভাই আম্বানী কোন জ্ঞানভিত্তিক অৰ্থনীতিত সেইসকল লোকে কেতিয়াবা জেগা লাভ কৰিব যি নিজকে বুজি পায় নিজৰ শক্তি আৰু মূল্য জানি সৰ্বোত্তম পৰিৱেশন কৰে কথাষাৰ ব্যক্তা কোন এপল কোম্পেনীৰ সহ প্ৰতিস্থাপকগৰাকী কোন এজন সফল আৰু এজন বিফল উদ্যোগীৰ মাজৰ ব্যৱধানটো ব্যৱধান মাথো ধৈৰ্যশীলতা কথাষাৰ কোনে বক্তা কোন উদ্যোগীসকলৰ বাবে সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু সংঘাতৰ অধ্যায় হ'ল বিক্ৰী কৰা বস্তু এটা বনোৱাটো সহজ হ'লেও বজাৰত নতুন বস্তু এটা বিক্ৰী কৰা সহজ নহয় কথাষাৰ বক্তা কোন উদ্যোগীসকলৰ বাবে কিমান মূলধনৰ প্ৰয়োজনৰ খণ্ডত শিক্ষকক কোনে সুধিছিল ভাৰতৰ এগৰাকী সফল উদ্যোগীত ভীৰোভাই আম্বানীৰ প্ৰথম অৱস্থাত কি কাম কৰিছিল নতুন ধাৰণা বা চিন্তাৰ ওপৰত কাৰো আধিপত্য নাই ডাঙৰকৈ ভাবা খৰতকীয়াকৈ ভাবা আনতকৈ আগতকৈ বৰকতাহাৰৰ কোনগৰাকী ব্যক্তিয়ে কৈছিলে কি আঁচনিৰ জৰিয়তে উদ্যোগীসকলৰ আৰম্ভণি কৰাৰ বাবে মূলধন কাৰিকৰী সহায় টেকনিকেল চাপৰ্ট দিয়াৰ লগতে প্ৰশিক্ষণৰ ব্যৱস্থা আছে ইনফচিছ কোম্পানী কি লেখকে এজন সফল উদ্যোগী হোৱা টান বুলি কিয় কৈছে উদ্যোগী হওঁ অহা পাত্ৰ লেখকে কোনটো কাম আটাইতকৈ কঠিন বুলি কৈছে উদ্যোগী হওঁ অহা পাতৃত লেখকে কোনটো কাম আটাইতকৈ সহজ বুলি কৈছে ছাৰ সফল উদ্যোগী হ'বলৈ কিয় কঠিন কথাষাৰ ব্যক্তা কোন তলতীয়া শব্দকেইটা অৰ্থ লিখাৰ নিয়মানুবাদা সৃজনশীল একাগ্ৰতা উদ্যোগিকোষ কি এণ্টাৰপ্ৰিনাৰ শ্বিল কি মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ইয়াৰ টেষ্ট পেপাৰৰ গোটেই এক নম্বৰ কুৱেশ্যনখিনি আলোচনা কৰিলোঁ তোমালোকৰ এইচ এছ এল চিৰ কাৰণে এক নম্বৰ কুৱেশ্যন এই পাঠৰ পৰা ইয়াৰ ভিতৰতেই দিব আমি সাতচল্লিছটা কুৱেশ্যন তোমালোকক যুগুতাই দিলোঁ তোমালোকে পঢ়িবা নিশ্চয় তোমালোকে ইয়াৰ পৰাই পাৰিবাই ইয়াৰ পিছত আমি নেক্সট দুই নম্বৰ কুৱেশ্যন আলোচনা কৰিম তোমালোকে ভিডিঅ'টো লগৰ লগত শ্বেয়াৰ কৰিবা নতুনকৈ অহা ক'লে ছাবস্ক্ৰাইব কৰি থ'বা আৰু এটা লাইক কৰিব নাপাহৰিবা এটা লাইক কৰিলে সঁচাই বহুত ভাল লাগে মন গক যিহেতু আগবঢ়াবৰ কাৰণে ইমানখিনি চেষ্টা সদায় কৰি আহিছোঁ ধন্যবাদ